Hi friends, how are you? Call Muna Master Sangko. Apnol ke saath se Master as blog to bhul na mota da video. Agbhal apnol ko gaane. To mula da Flipkart aur parcel hai se kuch dekhiye dia. Unboxing ko apnol ko dikhwaam. Aro mustru ki khetu dikhwaam. To bolo ki jab jadu aarambha karo. Video to bishanate banai diu aro koru ke hathe add hui pelai. কারণ বেশি ডাঙর বস্তু নহয় তো এটা তো রোজে দেখিছে এইটো হচ্ছে যে ক্রকস অরিজিনাল ক্রকস নহয় কোম্পানিতে বেলে কিন্তু কেনে কয় তো ভালকে দেখাইছো এইটো দেখিছে এজো দাম সাম কলম দেইকে কৰি আছো কৈ আছো আৰু ইয়াত দামটো কিমান লিখা আছে এটো ফালকাই গল বৰ্তমান তো এটা উলিয়াই দিও जो मूले के आनिसो जो देखिसे अलग अपन को भल के क्वालिटी तो देखवा दियो केने को की कथा एतु देखिसे तो मिसाल को बरो जो म पिनी मिली साय आनिसो माने जो पार्सल तो डिलीवरी दिए तात साय आनिसो कारण तात लगालग रिटर्न करबो पाइम जदि পার্সেল তো ভুল আহে বা ডাঙর সরু কিনা ফটাচিত আহে সেভাবে এইটো দেখিছে আর বহুত ডাঠ হয় এইটো একদম জুতা নিচিনা তলটো ক্রকজোর আর এইজোর এনে যোন অরিজিনাল ক্রকস হয় সেজোর 4,000-5,000 লয় কিন্তু সেইবোৰ নিকিনো বাৰু আর ইয়াৰ কোম্পানীটো হৈছে দেখিছে মিষ্টেরিয়া অলপ বাৰু নামটো শুনিবলৈ বেয়া তথাপিও চেণ্ডেলযোৰ ভাল এইযোৰ দেখুৱাই দিছোঁ এইযোৰ দেখিছে একে এতিয়া এইকেইটা পেকিঙতে আহিছিলে এইকেইটা চেক কৰি দিওঁ আৰু বাকীখিনি শুনক বন্ধুসকল এই ক্রকজোৰ ক্রকস বুলিয়ে কৈছোঁ বাৰু এইযোৰ মই ফ্লিপকাৰ্টৰ পৰা কিনিছোঁ আৰু ইয়াৰ দাম পৰিছিলে 340 টকা ডেলিভাৰী চাৰ্জ লৈছিলে এনেই 299 পৰিছিলে আপোনালোকে যদি কিনিব বিচাৰে মই আপোনালোকক ডেছক্ৰিপশ্যনত লিংকটো দি দিম আৰু মই আগলৈকে এনেকুৱা ক্রকস পিন্ধা নাছিলোঁ এযোৰ কিনিছিলোঁ কিন্তু সেইযোৰ বেছিদিন নগ'ল তাৰপিছৰ পৰা মই এনেকুৱা চেণ্ডেলেই পিন্ধি থাকোঁ এইবাৰ ভাবিলোঁ ক্রকছযোৰ আনিলোঁ য'ত ত'ত যাবলৈ ভাল হয় তো সেইবাবে এইযোৰ আনি ল'লোঁ আৰু কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাব এতিয়া আপোনালোকক পিন্ধি দেখুৱাওঁ তো চাওঁ যেতিয়া ৰাতি হৈ আছে সেইবাবে মই মোজা পিন্ধি আছোঁ তো মোজা দিয়ে পিন্ধি চাওঁ কোনো কথা নাই দেখিছে কেনেকুৱা লাগিছে চাওঁ আপোনালোকক মই ভালকে দেখুৱাই দিছো ওচৰৰ পৰা ভিডিঅ' এটা সৰু ভিডিঅ' আপোনালোকৰ কাৰণে বনাই দিলোঁ কাৰণ মই কি বস্তু আনো আপোনালোকক ভিডিঅ' দেখুৱাই থাকোঁ গতিকে যদি ভিডিঅ'টো ভাল পালে যি কৰিবলগীয়া আছে কৰি দিব নকওঁ তো চেনেলটো সাবস্ক্রাইব কৰিবলৈ প্লিজ নাপাহৰিব আৰু সৰু সৰু কণ্টেণ্ট আহি আছে এইযোৰ কিন্তু আজি বা পিন্ধিম এনেকৈ আৰু সৰস্বতী পূজাও পালেহি পাৰিলে ব্লগ এটা বনাই দিম কিন্তু নোৱাৰিবও পাৰোঁ তাৰ কাৰণে বেয়া নহ'ব গতিকে আজিলৈ বাই বাই